নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোলৈকে ইংৰাজী নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জনাই আজি মোৰ এই ভিডিঅ'টি চাই থকা সকলো শুভাকাংক্ষীক ডি ডি উজনি অসম তৰফৰ পৰা মোৰ এই চেনেলটিলৈ অভিনন্দন জনালোঁ। হাই প্ৰিয় বন্ধু বান্ধৱীসকল, পুনৰ নতুন ভিডিঅ'টিৰ মাজেৰে নতুন বছৰ আকৌ পুনৰ আপোনালোকৰ কাষ চাপিছোঁ। মই আজি আহি উপস্থিত হৈছোঁ এনেকুৱা এখন ঠাইত যিখন হ'ল শিক্ষা পোহৰে আলোকিত কৰি অহা এটা 50টা বছৰ বুৰকি যোৱা এনেকুৱা এখন ঠাইত। আচলতে সেই বিষয়টো আপোনালোকক দেখাবৰ কাৰণে মই আহি উপস্থিত হৈছোঁ সেই বৰ্তমান নাহৰপৰা বৰবিল। আৰু এই নাহৰপৰা বৰবিল মজলীয়া বিদ্যালয়খন 1973 চনতে জন্ম লাভ কৰি আজি দিনটোলৈকে বহুতো ঘাত প্ৰতিঘাতক নেওচি বহু সুখ দুখৰ মাজেৰে হাজাৰ হাজাৰ ব্যক্তিক শিক্ষাদান কৰি পোহৰৰ দৰে জিলিকাই আজি 50টা বছৰত ভৰি দিলে আৰু এক সোণালী দিনৰ সূচনা কৰিলে। আৰু এই সোণালী দিনৰ জয়ন্তীবৰ্ষ আজি প্ৰথম দিনৰ শুভাৰম্ভণি দিন। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি দিনটোত হৈ যোৱা কাৰ্যসূচীসমূহ আপোনালোকক দেখাবৰ কাৰণে মই চেষ্টা কৰিম। যি কি নহওক, প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ ভিডিঅ'টি লাইক শ্বেয়াৰ কমেণ্ট কৰি অলপ প্ৰেৰণা যোগাব বুলি আশা কৰিলোঁ। আৰু লগতে যিসকল ব্যক্তি মোৰ ভিডিঅ'টিৰ মাজলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে, প্লিজ আপোনালোকে প্ৰথমে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো টিপি থওক, কিয়নো মোৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপোনালোকে ভিডিঅ'সমূহ চোৱাৰ সহজ হৈ পৰে। আৰু এই বিদ্যালয়খনিত পঢ়ি থকা নতুবা পঢ়ি যোৱা প্ৰাক্তন ছাত্ৰ কোনো ব্যক্তি যদি মোৰ ভিডিঅ'টি চাই আছে, প্লিজ আপোনাৰ লগৰ সকলো শুভাকাংক্ষী লৈ মোৰ এই ভিডিঅ'টি আপুনি শ্বেয়াৰ কৰক, কিয়নো আপোনাৰ লগতে আপোনাৰ সকলো শুভাকাংক্ষীয়ে এই নহপ্ৰব বিলৰ সোণালী দিনৰ গৌৰৱ দিনটো যাতে এবাৰ অনুভৱ কৰিবলৈ সুযোগ লাভ কৰে। ভিডিঅ'টি স্কিপ নকৰাকৈ আপোনালোকে সকলোকে চাই থাকক আৰু মই তেখেতলোকৰ কাৰ্যসূচীৰ মাজলৈ গৈ আছোঁ। আহক তেন্তে ভিডিঅ'টি আজি আৰম্ভ কৰোঁ। আৰু তেখেতক আমি বৰ কিছু প্ৰদৰ্শন কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু সন্তান কুমাৰ বাবে সহযোগিতা দিবৰ বাবে অনুৰোধ জনাইছোঁ। ভাল লাগিছে গোটেই নকওঁ, আজি এইটো অনুষ্ঠান আৰম্ভণি হৈছে, আমি সফলভাৱে যাতে আমি এই অনুষ্ঠানটো সামৰিব পাৰোঁ তাৰ বাবে কামনা কৰি মই মন্তব্য আশাৰ। আমাৰ বিদ্যালয়ৰ প্ৰাক্তন শিক্ষয়িত্ৰী জিনা হাজৰিকা বাইদেউক এগছি বন্তিৰ কাষত থিয় কৰোণা শইকীয়া, তেখেতকো আমি আগুৱাই নিবৰ কাৰণে অনুৰোধ জনাইছোঁ। কৰোণা শইকীয়া, কৰোণা শইকীয়া, ইয়াৰ পিছতে লীলা প্ৰত্যেকজন বন্তি প্ৰজ্বলনকাৰী শ্ৰদ্ধা ব্যক্তিক আপোনাৰভাৱে দ্বিতীয়টোখানি গামোচাৰে সম্বৰ্ধনা জনাই আৰু হাতত চলাইটো আগবাঢ়ি দিবা আৰু সকলোৱে একেলগে পিছতে আমাৰ যিহেতু 50টা বছৰত এই বিদ্যালয়খন আজি এই পবিত্ৰ দিনটোত 50 বছৰ ধৰি দিছে। যুৱবন্ধুসকল, যুৱতীসকল, মোৰ দয়াকৰীসকল, আৰু মৰমৰ মইনাবনীসকল,
Ini ভাল জায়গা পাই গলো দেই এফালে বিহুৰে বিনা পাটাকে বা পোহাগ আহিলাও নকবা ন এটা তথাপিটো ড্রেসটো পিন্ধি আছে জানি কিন্তু বিহু বিহু লাগিছে লাগিছে নাই লাগিছে হে আজি যেহেতু দিনটো আমাৰ হোনালী জন্তি বয়খৰ ভৰি দিলেহি আজি কেনেকুৱা লাগিছে তোমালোক ভাল লাগিছে আৰু আহিব লগা দিনত আৰু ভাল লাগিব ন পালা হিছো কেনে লাগিছে আজি ভাল লাগিছে এটো কিষ্টি সংস্কৃতি জিপাল আমাৰ পৰিবেশ অর্থাৎ আমাৰ অসম তথা উজনি অসম সমগ্র অসম আমাৰ অসমখন হেউজিয়ার প্রকৃতিৰ মাজত আমাৰ সংস্কৃতি জি কালচাৰ আৰু হেই কালচাৰক আজি উপস্থাপন কৰিব কানে লাষ্ট পই যা জেহে তেখেতলকে এই জিখন আমাৰ কালচাৰ স্বীকৃতিৰ কাৰণে তেখেতলকে দেখিছেন আৰু এই যাত্ৰা আৰু এই গাড়ীখন ভিতৰত কি আছে আসলে আমি সাব কলপুলিটা সজাই থৈছে হয়না আৰু এই কলপুলিকেইটা সজাই থৈছে আজি সাংস্কৃতিক হোৱা যাত্ৰাত এই কলপুলিকেইটাৰ মাজত আৰু এইফালে দেখিছে এইটো উলি দিলে ধৰা ওলাই গ'ল এফালে আমাৰ সপোন এইফালে ধৰা দেখিছে কোনমানি ভাইটি ধৰা হাজত মানে আজি যে সাংস্কৃতিক হোৱা যাত্ৰা আৰু সেই হোৱা যাত্ৰাৰ কাৰণে ৰেডি হৈছে এইফালে ধৰা থাটোকে নি ধৰাটো কোনটো এইটো হ'লে একো নাই তেওঁলোকে ৰেডি হৈছে আমাৰ যি অসমৰ তথা সমগ্ৰ অসম উজনি অসম প্ৰায় জেগাত যিটো আমাৰ বিয়া নিয়ম নীতি চলি থাকে হয় নাই বৰ বিয়াবিলাক চলি থাকে বাইদেউ সেই তাৰে কালচাৰটো এইটো চিকি মানে আজি দেখাবৰ কাৰণে সাংস্কৃতিক যাত্ৰাটো উপস্থাপন কৰিছে হয় ঠিক আছে এইফালে মাঘ বিহু পৰম্পৰা যাত্ৰা আৰম্ভণি পাক মুহূৰ্তত আমাৰ অতিকৈ আপোন যি গায়ন বায়ন আজি প্ৰতিটো দহাৰ পৰা আৰম্ভ কৰি ভাওনা সংস্কৃতি যিমানবিলাক লাগে তাত প্ৰতিটো ক্ষেত্ৰতে আমাক প্ৰয়োজন হয় এই যি গায়ন বায়ন আৰু এই গায়ন বায়ন উপস্থাপন আৰম্ভ কৰাৰ মাত্ৰকে আমি আমাৰ যি আজি শোভাযাত্ৰা শোভাযাত্ৰা আৰম্ভ হ'ব আমি শোভাযাত্ৰা আমি ৰেডি হৈছে হৰি প্ৰিয় বন্ধু বান্ধৱীসকল ভিডিঅ'টি চাই কেনে পাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এই একেটি ভিডিঅ' ভাল লগা মুহূৰ্তবোৰ ইয়াৰ পাছৰ খণ্ডটিত আপোনালোকৰ মাজলৈ আগবঢ়াম গতিকে যিসকল ব্যক্তিয়ে এতিয়াও মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো টিপি থওক কিয়নো মোৰ ভিডিঅ'সমূহ আপোনালোকে চোৱাত যাতে আপোনালোকৰ সহজ হৈ পৰে লগতে সদশেষত পুনৰ আপোনালোকক জনাওঁ যে নাহপুৰৰ বৰবিল মজলীয়া বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী তথা প্ৰাক্তন ছাত্ৰ ছাত্ৰী নতুবা ইয়াৰ আশে পাশে থকা কোনো ব্যক্তিয়ে যদি মোৰ ভিডিঅ'টি চাই আছে প্লিজ আপুনি ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যি কি নহওক প্ৰিয় বন্ধু বান্ধৱীসকল আজি মোক ভিডিঅ'টিৰ মাজৰ পৰা বিদায় দিয়ক এই ভিডিঅ'টি পাছৰ খণ্ডটিত পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে ধন্যবাদ জয় আই অসম